You are tuning to Hi-Fi Radio Station. ফোকাস হাইফাইৰ হাইফাইৰ ৰেডিঅ' ষ্টেচনত পুনৰবাৰ সময় হৈছে অনুষ্ঠান ঢোলে ডগৰৰ। আজিও আহিছো আমি ঢোল আৰু ডগৰ, নহয় ডগৰ তাকেতো। আৰু এই আজি আহি থাকোঁতে বাটত এটা মানে কি ঘটনা, সেই যে আমাৰ কিবা খেলিলে তাবিজ বিকাব। অমুক দাৰা চেঙৰ নিচিনা চেহেৰা বনাব লাগিল, অমুক তোমাক গুটি খাব লাগব, অমুক খাব লাগব, তমুক খাব লাগব, কৈ আছে ৰাতিপুৱা একদম দাৰা চিঙৰ নিচিনা বোলে বডি। ওচৰেদি মানুহ এটা গেছি যাই বোলে কৈছে তাহাঁতৰ নিজৰ চেহেৰা চাওঁছো, আগতে তহঁতে বডি চপালে লৈছো, তাৰপিছত বেলেগৰ বডি পালেবি কেতিয়াবা খাই হলে ল সকাল হৈ বাবাই আছি, মই বাবাই হৈ দিম নেকি তাকেতো। আৰু এটা ভাল খবৰ দিম ৰাইজক নাকি, আজি আমাৰ মাজত কাই আছে, আজি আমাৰ সৈতে আছে আমাৰ সকলোৰে মৰমৰ আৰু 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 আমাৰ অনুষ্ঠান লৈ দ্বিতীয়বাৰৰ বাবে তেখেত আহিছে। আৰু আৰু তেখেত আহিলে গোটেই ষ্টুডিঅ'ৰ পৰিৱেশটো এটা বেলেগ হৈ পৰে, আজি ষ্টুডিঅ'ৰ পৰিৱেশ এটা বেলেগ। আৰু আমাৰ সৈতে আজি ধুনে ডগৰে হট ছিটত আছে আমাৰ সকলোৰে মৰমৰ খবৰ আছো আৰু, চলি নতুন প্ৰজেক্ট আৰম্ভ কৰিছো, শ্বুটিং শেষে প্ৰায় নতুন চুপাৰ ৱাৰিয়ৰ হ'ব, চুপাৰ ৱাৰিয়ৰ নামটোৱে মানুহৰ এটা আকৰ্ষণ কৰে আৰু নিজৰো ভাল লাগে, সেই নাম সেই ইংলিছ টাইপৰ নামটো দিলে এটা মানে আকৰ্ষণ হয়। আৰু মানে ইংলিছ ভাষাটোৰ যে আপুনি জানে কিমান এটা মানে সুন্দৰ ভাষা, তাৰ মিনিংটোৱে অলপ বেলেগ টাইপ হৈছে, শব্দটো আৰু অনুসৰি তাৰ মিনিংটোৱে সেই টাইপত গুচি যায়, কথা তেনেকুৱা। চুপাৰ ৱাৰিয়ৰত পাব আপুনি যে তেৰৰে চিন্তাৰ মাই হাউচ এখন বনাইছিলোঁ মই, একচুৱেলি এখন প্ৰথম বনোৱাটো মই বনাই চাইছিলোঁ, গতিকে সেইখনটো আৰু বহুত পপুলাৰিটি পালোঁ ৰাইজৰ ফালৰ পৰা, বহুত ভাল পায়, আপোনালোকে চেনেলে চাইছে, অমুকে চাইছে, বোম্বাই মাদ্ৰাজ এইবোৰ ইউকে পৰ্যন্ত চাইছে, চাই পেলাই এটা ভাল সঁহাৰি পালোঁ। গতিকে সেইখন মানে বনাইছিলোঁ, এতিয়া তাৰ এটা ৰিফৰ্ম কৰি পেলাই নতুনকৈ আকৌ ৰিফৰ্ম মানে এটা দ্বিতীয় খণ্ড মই বাহিৰ কৰিছোঁ, দ্বিতীয় খণ্ড যে ৰাইজক ভালদৰে দেখুৱাব পাৰোঁ কিছুমান বস্তু। এইখনৰ নাম দিছোঁ টেৰৰিষ্ট ইণ্টাৰ মাই হাউচ পাৰ্ট টু, লেকিন তাৰ বিঘ্ন নামটো চুপাৰ ৱাৰিয়ৰ, তাৰমানে যুঁজাৰু আৰু ধৰি লওক। আপুনি এখনৰ পিছত এখন এখনৰ পিছত এখন বনাই আছে, কাৰণটো কি তাৰমানে কি উৎসাহ পাইছে তাৰমানে আপুনি এখনৰ পিছত এখন বনাই আছে? উৎসাহ মানে এটা আৰ্ট, আৰ্ট বোলা বস্তুটো এটা মানুহৰ এনেকুৱা নহয় যে এইটো মানে ইয়াৰ থ্ৰুৰে মানুহে ধন কামায়, আৰু মোৰ উদ্দেশ্যটো সেইটো নহয়। আমাৰ অসমীয়াত খালি চব বস্তুলৈ ধন কামাটোৱে গুৰুত্ব দিয়ে, কিন্তু হিন্দী বা ইংৰাজী বস্তুকে কেৱল নাম কামাৰ ইণ্টাৰেষ্টটো বেছি। ঠিক আছে, আৰু মই নামটো কামোৱাৰ কাৰণে মই নিজস্ব খৰ্চ কৰি এখন অৱশ্যে এখন ৰাইজক এটা ভাল মেছেজ দি ৰাইজৰ আকৰ্ষণ হ'ব পাৰে, অলপ মানে কম খৰচ কৰিছোঁ, কিন্তু তাতে মানে ৰাইজৰ মূল্যৱান বস্তু মানে তাতে সোমাই দিছোঁ, কিমান এটা ধৰি লওক যায় আৰু কিবা এটা মানে ধৰি লওক আন উন্নতকৈ কম আৰু কথা তেনেকুৱা আৰু। আচ্ছা, এই যে আপুনি যে খৰচটো কৰে বুলি ক'লা এখনৰ পিছত আৰ্ট আৰ্টত ধৰি আপুনি বনাই থকা বুলি ক'লা, এই যে পইচাটো খৰচ কৰি আছে তাৰপৰা যদি আপোনাৰ ৰিটাৰ্ণ নাহে, ৰিটাৰ্ণ মানে আহে নহয় বুলি নহয়, ৰিটাৰ্ণে ধৰি লওক আপুনি 10% ৰিটাৰ্ণ নাপাবও পাৰে, কাৰণ এইটো বস্তু কি এনেকুৱা একেদিনাই নাহে, কাৰণ এইটো আজি কেছেটখন ওলোৱা মানে সি আজি টেৰৰিষ্ট মই ফাৰ্ষ্ট ওলালোঁ, আজিলৈ ইনফৰ্মেশ্যন পাই ফোনত পাই আছোঁ মই যে আপোনাৰ এখন ফিল্ম বৰ ভাল লাগিছে, ইমান এটা সুন্দৰ মেছেজ দিছে, এটা আমাৰ এটা মানে অল ভাষা ভাষীৰ মানুহকে অল অল ৰিলিজনৰ মানুহক আপুনি একতা দলেৰে বান্ধিব পাৰিছে, আৰু যিখিলা বনাইছে আপুনি এতিয়ালৈ ফিল্ম এই যোৱাবাৰ এনি হেৰি আপুনি এই চুপাৰ মাষ্টাৰো বনালোঁ, তাতো আপুনি এনেকুৱা ধৰণৰ মেছেজ দিছে যি কেনেকৈ অল ইউনিট যিটো মানে অল ৰিলিজনক আপুনি আঁকোৱালি মানে একতাৰ দলেৰে বান্ধি গৈছে, গতিকে সেইটো এটা ভাল এটা প্ৰচেষ্টা। চুপাৰ ৱাৰিয়ৰ কাহিনীটো অকণমান চুপাৰ ৱাৰিয়ৰ কাহিনীটো এনেকুৱা হ'ব তাৰমানে এতিয়া প্ৰথম অৱস্থাত মই এতিয়াৰ ইণ্টাৰমাই হাউচত এই মানে মোৰ ঘৰত প্ৰৱেশ কৰাৰ কাৰণে সেইকেইটাক মই এই যিকেইটা টেৰৰিষ্ট আছিল বাহিৰৰ পৰা অহা তেওঁলোকক মই
ধ্বংস কৰিলোঁ। এতিয়া সিহঁতৰতো আৰু আছে গ্ৰুপত, সেই গ্ৰুপবোৰে এতিয়া আহিছে আকৌ, এতিয়া মোক এটেক কৰিব সিহঁতে আকৌ, মানে সেইটো মেইন টাৰ্গেট হ'ম মই সিহঁতৰ কাৰণে। অন্যতো থাকিব কিন্তু মোকো সিহঁতে টাৰ্গেট কৰি লৈছে তাতে, যে আমাৰ মানুহ মাৰিছে, আমি ইয়াকে এৰিম না ডক্টৰক, গতিকে মোৰ পিছত মানুহকে মানুহ লগাই দিছে। এনেকুৱা আছে থলুৱা কিছুমান সংগঠনৰ কিছুমান সহায় লৈছে, সিহঁতকো সহায় লৈ পেলাই মানে নতুনকৈ এটা প্ৰচেষ্টা আগ হেৰি কৰিছে আৰু সিহঁতৰ ছাপৰ্ট পাইছে। আৰু ধৰি লওক থলুৱা কিছুমান মানুহ সোমাইছে, মানুহ মানে হাত কৰি লৈছে সিহঁতে, টকা পইচা দিয়া মানে মোৰ পিছত লগাই দিছে। আৰু কিবা ডাইলগ মনত আছে নেকি? ডাইলগ মানে এইটো এনেকুৱা ডাইলগ এটা দিছে যে ধৰি লওক আগৰ যিজন যিজনী মোৰ সৰু ছোৱালী আছিল, তাই এতিয়া আৰু ডাঙৰ হৈছে, দেচোন তাই মোৰ গাড়ীত বহিছে, তাতে আছিল দেউতা, মানে এটা বস্তু আৰু, মানে মোৰ আৰু মিছেছৰ এটা মৰম আছেতো, এটা মানে কিচ খোৱা যায় আৰু, বা অফিচৰ পৰা ওলোৱাৰ আগতে যোৱাৰ আগতে এটা কিচ মানে মৰম এটা দিয়া যায়, মৰমৰ আৰু এটা, যে এটা এটা ভাল দুয়োটাৰ মাজত ভাল এটা সম্পৰ্ক তেনেকুৱা। এই মাজনী আকৌ জানে এইটো কথা তহঁতে তেনেকুৱা, গতিকে মই মাজে মাজে পাহৰোঁ এইটো। এতিয়া মাজনী মোৰ মানে গাড়ীত বহিলোঁ, এতিয়া স্কুলত যাব, তাৰপিছত থৈ যাওক থবা যাওক, মই এইফালে অফিচত যাম, এই হস্পিটেললৈ ৰোগী চাবলৈ যাওঁতে এটা ক'লে, হেৰি আব্বা আজিও আপুনি পাহৰিলে আকৌ, বোলো কি পাহৰিলো মই, এই মাক খোৱা কিস্তো, হয়তো সেই ভিটামিন কিস্তো খাব মই সদায় পাহৰো। আব্বা আজিও কিবা পাহৰিলো নেকি? কি পাহৰিলো মই? মাৰ গালৰ কিস্তো, ওহো হয়তো সেই ভিটামিন কিস্তো খাব মই সদায় পাহৰো, মই তেনেকৈ ক'লো। গতিকে এই যে আপুনি যে এইগিলাখান বনাই আছে, কিবা আপুনি মানে মেছেজ দিবা খোজে নেকি? মেছেজ আৰু ধৰি লওক কিছুমান কথা এনেকুৱা হৈছে, এতিয়া দেশৰ যিটো এতিয়া চিটুৱেশ্যন যিটো, সেই চিটুৱেশ্যনৰ আগৰ পৰা মই কাহিনীটো বনাইছিলোঁ, সেই টাইপতে বনাইছিলোঁ, কিন্তু এতিয়া চিটুৱেশ্যন কিছুমান এতিয়া সাধাৰণতে হৈয়ে আছে দেখোন, বিদেশৰ পৰাও কিছুমান, বাহিৰৰ পৰা কিছুমান তেওঁৰ চিন্তা নিছিল, তেওঁৰ চাই প্ৰৱেশ কৰা বুলি শুনা পাইছে, কিন্তু তাৰ আগৰ পৰা মই কাহিনীটো বনাই আছোঁ, কাৰণ বস্তুটো মিলিয়ে গ'ল কিছু কিছু, খালী ফিল্মখন আপোনালোকে চাবলৈ বাকী আছে। সেই মেছেজটো তেনেকুৱা হ'ব যে আমাৰ ধৰি লওক কিছুমান থলুৱা কিছুমান যিগিলা হেৰি আছে তেওঁ আছে, সিহঁতে কিছুমান তাতে হেৰি মেছেজ পাব যে আমি বেলেগক কিয় সহায় কৰিব লাগে, আমাৰ দেশ আমাৰ কথা, গতিকে আমি বেলেগৰ বিদেশৰ টেৰৰিষ্ট সহায় আমাক প্ৰশ্ন নহয়, আমাৰ দেশত কিবা ঘটি আছে কিন্তু আমাৰ আৰু চৰকাৰৰ মাজত ঘটিছে, সেই বেলেগক আৰু আমি উঠাই দি পেলাই বেলেগক সহায় কৰি আমাৰ দেশখন ধ্বংস কৰাৰ কাৰণে আমি আগুৱাই নাযাওঁ কেতিয়াও। আগ জ্বলাতাহে পানী ডুবাতাই ৰকি মাৰাতা, এইটো কাৰণে ৰকি মানে আগ ৰোগী কৈছে আৰু ৰকি কৈছে, আগ পানী হৰ ৰকি, আগ জ্বলাতাহে পানী ডুবাতাহে আৰু ৰকি মাৰাতা, এই যে গেট আপটো আপোনাৰ, এই গেট আপটো লগতে আপোনাৰ এই আপোনাৰ এই ব্লু কালাৰৰ গাড়ীখন, আপোনাৰ প্ৰিয় ৰং আৰু এটা বেগ নেকি? এটা বেগ, অঁ একচুৱেলি বেগটোৰ কথা নহয়, বেগটোৰ যেনেকৈ অলপ ভাল দিছোঁ না, আচলতে ব্লু ৰংটো মই অলপ ভালো পাওঁ তেনেকুৱা আৰু, আৰু গাড়ীখন আগৰ পৰা ব্লুৱে মই লৈছিলোঁ, আৰু ব্লু লোৱাৰ কাৰণ আছে যে প্ৰায় একেধৰণৰ গাড়ী বহুত থাকে হা, মানে যেতিয়া আমি পিনে পাৰ্কত, এতিয়া ব্লু ৰংটো দিলে মই দূৰৰ পৰা চিনি পাম, বা ৰঙা ৰংটো দিলে কালাৰটো দিয়ে এখন মোৰ গাড়ী ততাই আছে কথা তেনেকুৱা। কিন্তু অৱশ্যে চিনি আৰু ধৰি লওক এটা কথা, গোটেইকেইখন মানে যিখিনি আৰু মোৰে যিহেতু গাড়ী, আৰু মোৰে গোটেইখিনি যদি সোমাই আছে গতিকে গাড়ীখনো থাকক, এটা তেনেকুৱা ধৰণৰ কথা, গতিকে যিখিনি লাগে গাড়ীখন মোৰ গাড়ীখন মোৰখিনি ব্যৱহাৰ কৰিছোঁ, আৰু লগাৰ সময় বেলেগৰ গাড়ী যেতিয়া বেলেগৰ গাড়ীও ব্যৱহাৰ কৰিছোঁ কথা তেনেকুৱা। আৰু মোৰ ফিল্ম যিহেতু ময়ে কৰি আছোঁ, গোটেই মোৰ গাড়ীখনে দেখাই আছোঁ তাতে, সেইটো কাহিনী গ'ল আৰু, গোটেই ব্লু গাড়ী সেইটো এখন কাহিনী, নেক্সনতো আৰু এক ফিল্ম সেইখন সেইখন গাড়ী ব্যৱহাৰ কৰিছোঁ, একো কথা নাই, যিহেতু ময়ে কৰিছোঁ কাম, গাড়ীখন থাকিব। আচ্ছা আৰু এটা কথা, এই ধৰক আপুনি নিজে লিখে কাহিনীটো, নিজে লিখে আপুনি চব লিখে, এই এক্টৰ এক্টৰ গিলাখান যে চিলেক্ট কৰে আপুনি? একচুৱেলি এক্টৰ এক্ট্ৰেছবোৰ চিলেক্ট কৰাটো এটা কথা, মই অডিশ্যন একচুৱেলি পাতা নাযায়, বহুতে মোক আহে ৰিকুৱেষ্ট কৰে যে আমাক দিব লাগে, ল'ৰা আহে বহুত, আৰু সাধাৰণতে আমাৰ অভিনেত্ৰীগিলা অলপ অলপ দিগদাৰ দেখিছোঁ হা, কাৰণ তাৰ কিছুমান অভিনেত্ৰী সকলোখিনি কৰিব ইচ্ছা নকৰে, নহ'লেতো আমি বহুত দেখুৱাব পাৰোঁ, তাৰ কাৰণে কিন্তু আমি এটা কথা, ডাইৰেক্টৰক সকলোৰে ক্ষেত্ৰত দখৰ কৰিব নোৱাৰি, বহুত ডাইৰেক্টৰে কিছুমান কয় এনেকুৱা ডাইৰেক্টৰ এনেকুৱা, কিন্তু ডাইৰেক্টৰ বহুত টেনশ্যনত থাকিব লগা হয়, কাৰণ সিহঁতে কিবা এটা কৰিব দিলে কিবা এটা কৰে কথা তেনেকুৱা। গতিকে মই এতিয়া সেই বিষয়ে অভিজ্ঞতা আছে, ডাইৰেক্টৰবিলাক বহুতে বেয়া বুলি, একচুৱেলি বেয়া নহয় ডাইৰেক্টৰ, কিন্তু অভিনয় কৰা মানুহখিনিৰ ওপৰত ডিপেণ্ড কৰিব, এতিয়া অভিনয় কৰা মানুহ এতিয়া মোৰ তাতে কৰিব আহিছে, আজি কৰি কৰিব আহিম আহিম বুলি কৈছে, সময়ত কিন্তু আহিম বুলি কয় সেইদিনা আৰু ইয়াতে এবচেণ্ট থাকিব, সিহঁতে দিগদাৰ, সেইকাৰণে আমি গোটেই ডেন এণ্ড ডিয়াৰ কাহিনী কিছুমান মই
হঠাৎ চেঞ্জ কৰিব লগা হৈ যায় সেইখিনি কেপাচিটি আছে কাৰণে মই কৰিছোঁ হা কিন্তু মানে যায় আপোনাৰ তাতে আহে ধৰক এটা ৰাজকুমাৰ দা মোক এটা চান্স দিয়ক এক্টিং কৰি আপুনি মানে মাতি দিয়ে আৰু মাতি সি কৰি কৰিম বুলি কৈছে আপুনি চাই লয় না মানে পাৰব না নৰে নাই আগ্ৰহী নহয় কিন্তু কবিতাটো লিখাটো বৰ সাধাৰণ কথা নহয় চন্দ্ৰমিলী লিখাটো আনকি মোৰ কবিতাত দেৱকান্ত বৰুৱা চৰি নৱকান্ত বৰুৱা দিয়া হেৰি স্পীচ দি গৈছে তুমি কবিতা লিখা দেৱকান্ত কবিতা ঢুকাল লিখছো তেখেত খুব সুন্দৰ মানুহ ভাল মানুহ আৰু তেখেতে এনেকুৱা ধৰণৰ মন্তব্য দিছে যে তুমি কবিতাত স্বীকৃতি লাভ কৰিব পাৰিবা আৰু ভাল হৈছে তোমাৰ আৰু অলপ চাবা ভালদৰে এনেকুৱা ধৰণৰ আৰু কিন্তু নতুন চামে আৰু অলপ বিভিন্ন ধৰণৰ লৈ আপোনাক মানে আগতে দেখিছোঁ বহুতে কয় সেই যে আপোনাৰ সেই মিৰ্জাৰ সেইফালে যাই ফেলে পলাকবাৰী যোৱা ৰাস্তাৰ সেই দলংখনত বহি থাকে তাতে সেই দলংখনত আপুনি বহি থাকে সেই ৰাজকুমাৰ তাতে এই দলংখনত বহি পেলাই আপুনি কি পায় তাতে মানে তাতে আপুনি কিবা লিখে বোলে বহি তাতে আচলতে কিছুমান বস্তু পাবলৈ হ'লে কিছুমান বস্তু ত্যাগ কৰিব লগা হয় লগ বন্ধুৰ লগত যদি ঘূৰি ফুৰোঁ মোৰ এইগিলা কাম নহ'ব একো তাৰ ভাজতে আমি এটা চিন্তা আহিলে মনোভাৱত কিবা এটা আছোঁ কিবা এটা উদ্ভাৱন কৰিব পাৰিছোঁ কিবা এটা সৃষ্টি কৰিব পাৰিছোঁ হয়নে নাই যদি মই সেনেকৈ নাথাকোঁ মোৰ কিছুমান কবিতা বা হেৰি সৃষ্টিয়ে নহ'লহেঁতেন গতিকে আপোনাৰ লগত যদি ঘূৰি ফুৰোঁ মই সৃষ্টি কৰিম কেনেকৈ কিবা এটা বস্তু পাব লাগিব কিবা এটা মনত আহিব লাগিব সেই অহাৰ বস্তুটো মই অকলশৰে কিছুমান মই বহি পেলাই কিছুমান অলপ ভাৱধাৰা আমি অন্তৰত মানে সৃষ্টি কৰোঁ কথা তেনেকুৱা ঠিক আছে কবিতাটো শুনো দিয়ক আচ্ছা ধনাই আৰু পূৰ্ণিমা মানে দুয়োটা নদী কাষত ঘৰ নদী কাষত ঘৰ আছিল গতিকে লুইতৰ পাৰত আৰু লুইতৰ পাৰত গুৱাহাটীৰ কাষত আছিল এখন গাঁও সেই গাঁৱৰ ডেকা গাভৰুৱে ৰঙতে চলাই নাও ধনাই নামৰ ডেকা এজনৰ নাৱত পূৰ্ণিমা বহে ৰঙতে সিহঁতে লুইতৰ বুকুলৈ নাৱেৰে ফুৰিব আহে পূৰ্ণিমা গাভৰু পিন্ধে ফ্ৰকখাৰু ধনাইৰ নাৱতে বহে ধনাইৰ নাৱতে সদায় ফুৰি আকৌ উভতি আহে এদিন আবেলি সময় গধূলৈ নাহিল উভতি আকৌ নাৱতে নাও চৰিদে নাৱেৰে ভটিয়াই দুৱগল পলাই লোকে নুবুজিলে তাক এইখিনি তাৰমানে সিহঁতৰ কোনেও ভাবা নাছিল সদায় আহি আছে আহি আছে কিন্তু এদিন নাৱেৰে সিহঁতে গ'লে আৰু আন নাহিল আৰু পলাই আন নাহিলে আৰু গতিকে এইখিনিতে মই সমাপ্ত কৰিছোঁ অলপ ভ্ৰমণ কৰিবলৈ আপোনাৰ জীৱনত কিয় নাহিল কিন্তু পলাই যোৱা চিৰকুমাৰ হৈ থাকিল বিয়া বাৰু নাপায় কিবা ৰহস্য আছে নেকি ধৰক আপুনি কবিতা লিখিছে কোনোবাই ধৰক কবিতা মনৰ ভাৱ বুলিয়ে কৈছে আপুনি পলাই যা বুলি কৈছে নাও ঘূৰি গুচি গেল আপোনাৰ একবাৰ কথা ভাবিছিল নেকি ক'ৰবাত এনেকৈ যাম নাওখন লৈ পেলাই পলাই হেৰিয়াতো সকলোৰে মাজত প্ৰেম ভাৱ সকলো আমাৰো প্ৰেম ভাৱ আছে সকলোৰে প্ৰেম ভাৱ থাকে হয় নহয় ধৰি লওক ল'ৰা বা ছোৱালী দুয়োটাই দুয়োটা আকৰ্ষণ এটা থাকে সেনেকুৱা থাকিলেও কিন্তু আমি মই একচুৱেলি পিছুৱাই আহিছিলোঁ কিছুমান ক্ষেত্ৰত যে মই যদি এনেকৈ ছোৱালী এজনী লৈ পলুৱাই নাই বা থাকিলেও বা সংসাৰ কৰোঁতে সহজ কিন্তু সংসাৰ পিছৰ পৰ্যায়তো অলপ এইগিলা মাজত চলি থকা বৰ কঠিন গতিকে সেই পৰ্যায়ত মই এইগিলাত আৰু ধৰি লওক হাত দিয়া নাছিলোঁ তাৰপিছত এতিয়া হাত এটা মনত এটা কিন্তু বিৰাট এটা হেৰি সোমাই আছে অন্তৰত যে মই এইগিলাত যদি আগুৱাই যাওঁ বা ছোৱালী বিয়াই পাতিব আৰম্ভ কৰিম মোৰ এইগিলা কাম একোৱেই নহয় একোৱেই সিদ্ধি একোৱেই হোৱাই নাই একোৱেই হোৱাই নাই এতিয়ালৈ গতিকে মই কৰাৰ পিছতে মই চেষ্টা দিম তাৰমানে সেইকাৰণে মই সেই বস্তুটো পিছুৱে থাকিলোঁ বনাই আছে এই বস্তু চিডি বা হেৰি বা এই কাম কৰাৰ কাৰণে তাৰমানে আপুনি মানে সংসাৰ এতিয়া আবদ্ধ হোৱা নাই সেনেকৈ হোৱা নাছিলোঁ যে এইটো বস্তু মই লাইফত যিটো ভাবিছিলোঁ মই মানে ছাত্ৰ অৱস্থাৰ পৰা সেই বস্তুটো মই এটাও ফিল আপ কৰিব পৰা নাই মনতে ভাবিছোঁ মনতে চব মৰহি গৈছে নাই এইটোক মই প্ৰতিষ্ঠা কৰিব লাগিব গতিকে কোনোবা ছোৱালী ভাল পাব আহিলেও মই আৰু অলপ মানে ৰাজকুমাৰ দা আপোনাক বিৰাট ভাল লাগে আপুনি বিয়া বাৰু পাতা না আপুনি মোৰ লগতে বিয়া হৈ যাওক কিবা আছিল নেকি একচুৱেলি সেনেকুৱা মই দুৰ্নাম কৰাৰ দৰে নহয় মানে ঘটনা কি কোৱা ছোৱালীও আছে তেনেকুৱা যে আপোনাৰ হেৰিয়ে কৰিম বা লগতে থাকিম বা লগত সংসাৰ কৰি আমি থাকিব সেনেকুৱা ধৰণৰ কিছুমান ছোৱালীক কয় বেছি ধেমালিও কৰিও কয় কিছুমানে আৰু কথা তেনেকুৱা আৰু আজিকালি ছোৱালী আৰু ধেমালি বেছি ভাল পাই দিছে কথা তেনেকুৱা আৰু আৰু সেইটো মই আৰু বৰ হেৰি কৰি চোৱা নাই আৰু মানে লাইটলি মই ধেমালি কৰি কৈছোঁ কথা তেনেকুৱা খাব পাৰে নেকি গানটো আছে যে অ' আচ্ছা এইটো ভাল নহয় মানে এক্সুৱেলি কিছুমান বস্তু এনেকুৱা হয়
এই পিছৰ মানে যেতিয়া বিবৰ কথাৰে তৎক্ষণ কোনেও ক'ব নোৱাৰে যে পিছল নাখাম বুলি ক'ব নোৱাৰে খাবও পাৰে ঠিক না মানে সময়ৰ কথা আছে আছে যে আপুনি মানে এটা বহুত ডাঙৰ সম্পৰিত হ'লে নাই মানে ৰাজকুমাৰ দাই বোলে হ'ব পাৰে আৰু যিহেতু মই হেনুকে নকয় যে মই বিয়া বা এটা পিছল নাখাম খায়ো যাব পাৰো বাইছ কথা কেনে হ'ব পাৰে সময়ৰ গতি কি হয় ক'ব কিয়া ঠিক পিছল হৈ যায় আৰু এটা কিবা ডাইলগ হৈ যায় দিয়ক আমি এটা আৰু ব্ৰেক লওঁ নতুন ৰমানৰ ডাইলগ দি দিওঁ রমেন মেরা নাম ইনসাফ মেরা কাম মে ইস বন কা নয় রেঞ্জার রেঞ্জার ডেঞ্জার বহুত ডেঞ্জারাস আদমি হু মে বহুত ডেঞ্জারাস রহমান নেহি বেইমান আর বেইমান বেইমান বন কে মেরা সামনে মত না আজ মেরা হাত চলতা হ্যাঁ লেকিন নেক্সট টাইম মেরা সি পিস্তল চলে পিস্তল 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 এই বলে কর লগে সিহঁতে দৌড় মারলে বুঝলি নতুন নতুন ডেঞ্জার আছে জোন করেছে সিহঁতে দৌড়ি পলাল কথা তেনেকুৱা বদমাইজ কথা বিলাক ভিসিডি বনাই আছে বনাই আছে বনাই আছে এতিয়া নতুনকৈ অসমীয়া সিনেমা ঢেৰ হৈছে এনেকুৱা সিনেমা হলত রিলিজ দিয়া কিবা প্লেনিং আছে নি আপোনাৰ একচুয়ালি হলত রিলিজ দিয়া কোনো ফিল্ম বনাই এতিয়াও নাই কিন্তু হলত রিলিজ দিবা ফিল্ম হলত রিলিজ দিয়াকৈ ফিল্ম বনাবলৈ ইচ্ছা যায় কিন্তু তাতে আকৌ মোক বহুত সঁজুলি লাগে কিছুমান মূলধন ফালৰ পৰা ষ্টং লাগিব আৰু ধৰি লওক তেনেকুৱা ধৰণৰ কথা আৰু কিছুমান ফিল্ম বনোৱাৰ কাৰণে এই চৰকাৰৰ ফালৰ পৰা কিছুমান অলপ অনুমতিও ল'ব লাগে আৰু কিছুমান বস্তু তেনেকুৱা টাইপৰ হ'লে আৰু ঘটনা কি মূলধন যদি এনেই ধৰি লওক চৰকাৰে আগবাঢ়ি পাৰে তুমি ফিল্ম বনোৱা আমি ইমান এইখিনি পইচা দিছোঁ আহিব তেতিয়াহ'লে মই ডাঙৰ ফিল্মত হাত দিব পাৰিম কথা তেনেকুৱা মোৰ একো হেৰি নাই যিহেতু আমাৰ প্ৰফেচনেল বস্তুটো হিচাপত আমি বনালেও বিগ বাজেটৰ বস্তুখিনি বনালেও সেই মূলধন বাৰী ইমান নাহে অকুপাই নহয়তো মানে মানে হেৰি নাহে চাইডলৈ নিজৰ চাইডলৈ আৰু এইগিলাখান বনাব ধৰিতো আপুনি চাকৰিও বাদ দিলা অঁ চাকৰি বাদ দিছোঁ মানে চাকৰি বেলেগ ক্ষেত্ৰতো বাদ দিছোঁ অকল এইটোৱে নহয় আৰু অফিচত থাকি এইবিলাক কাম আৰু কৰিব নোৱাৰোঁ বহু কথা তেনেকুৱা এতিয়া ৰাইফল কিছুমান কাম কৰিব লগা আছে বোলো দুবছৰমান তিনিবছৰমান আগতে চাকৰি বাদ দিওঁ আগতে ভাবিছিলোঁ আৰু ধৰি লওক আৰু ধৰি লওক অফিচত আৰু মোৰ 1,00,000 টকা মাৰাও গ'লে একবাৰ বদমেচি কৰি মাৰি আনিলোঁ গতিকে সেইফালে সেই সময়তে তেতিয়া লগে লগে বাদ দিলোঁ মানে নকৰোঁ নেক্সট টাইম সেই পইচা মাৰিব পাৰিম মোৰ কথাকে সেই টাইপৰ মানুহ কিছুমান আছেতো আৰু ফেচবুক হোৱাটছআপ লগতে ইউটিউব অশ্লীল কথা তাতে লিখে যে লৰা বা কোৱা হা যে তুমি অশ্লীল কথা ফেচবুকত কিয় লিখা সকলোৱে পায় তুমি ব্যক্তিগত তোমালে কিবা কওঁ কৈ গৈছে সেইটো কথা বেলেগ ফেচবুকত দিয়াৰ প্ৰশ্ন তাৰমানে মাৰে চাই দেউতাৰে চাই সেইটো পঢ়ি পেলাই কি পাব তোমাৰ গতিকে সেই ল'ৰাটোক মই অৱশ্যে অলপ বেয়া ধৰণত কৈ পেলাই তাক আউট কৰি দিওঁ মানে আউট কৰি দিয়াৰ পিছত এতিয়া সেনেকুৱা ল'ৰা নাই আৰু মানে অশ্লীল বুলি ঠিক নহয় ধৰক আপোনাক কোনোবাই বেয়াকে কৈছে এই কি এইগিলাখান ফাল্টু বনাইছাহে কিবা এনেকে কিবা কোৱা মানুহ আছে নেকি সেনেকৈ ফাল্টু বুলি কোৱা নাই তেনেকুৱা কৈছে এই এইটো বস্তু আপুনি ফাল্টু মানে বেলেগ টাইপত অলপ কৈছে আৰু এইবিলাক কি অলপ বেলেগ টাইপত কৈছে তেতিয়া তাক আৰু মই বোলে এটা কথা তুমি নিজে বনাইছিলে গৈ পাই মই বনাইছোঁ মই কোৱা নাই যে তুমি চাব লাগে মই কিবা এটা মেছেজ দিছোঁ তাতে দৰ্শকে তুমি ভাল পোৱা নাই নাচাবা আপত্তি নাই আৰে ফিল্ম ভাল বেয়া বহুত থাকে তুমি বেয়া পোৱাটো কিয় চোৱা তোমাৰ যিটো মনপুত্ৰ তুমি যিটো ভাল পায় সেইটো চাবা আৰু মোৰ বছৰ নাচাবা তুমি তাক মই তেনেকৈ ৰিপ্লাই দিওঁ হিচাপ আৰু যাৰ মনপুত্ৰ হোৱা নাই নাচাবা গতিকে মোৰ বস্তু মেক্সিমাম চোৱাৰ কাৰণ কি তাতে কিবা পাইছে কথা তেনেকুৱা আৰু আৰু ৰাজকুমাৰ দা আছে এটা গীত নুশুনিলে নতুন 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 গীত নৰে ঘাটলৈ চামলি আহিছে গা কাপোৰ ধুবলৈ মোকে দেখি চামলি ইচাৰা দিলে যাবলৈ বিহু তুলিলৈ যাবলৈ বিহু তুলিলৈ এই টাইপত মোৰ বিগিনিংটো আছে আৰু তাৰ পিছত আৰু দীঘলীয়া গাব ইচ্ছা কৰা নাই ঠিকে আছে বঢ়িয়া কথা আৰু এটা ডাইলগ হৈ যাওক আৰু আৰু আপোনাৰ খুব ফেমাছ ডাইলগ এটা আছে আমাৰ ষ্টুডিঅ'ৰ ফালৰ পৰা ৰিকুৱেষ্ট আহিছে যিসকল আছে আমাৰ ইয়াতে তাৰ মানে এই এল এল আখৰটোক লৈ তোমাৰ গাড়ী নিলাম মোৰ তাৰ মানে এটা আছে সুপাৰ মাষ্টাৰ সুপাৰ মাষ্টাৰ সুপাৰ মাষ্টাৰ মানে কেনেকুৱা নায়িকা হ'ল আৰু মই হ'ল নায়ক ৰোল কৰিছোঁ ধৰি লওক তোমাৰো নীলা গাড়ী মোৰো নীলা গাড়ী তুমিও অকলে ময়ো অকলে তোমাৰো এল নাই মোৰো এল নাই বোলা আমি পাৰ্কত বহোঁ হোৱাট নন চেন্স তাই ক'লে তেতিয়া এটা সৰু চুলি আহি মোক কাটে দে দাদা
খেল মানে কি খেল মানে লাভার আমি অনুষ্ঠান শেষ কৰিব লাগিব পিছে এটা সুপার ওয়ারিয়ার যেহেতু আহি আছে আমাৰ ওচৰলৈ অতি সোনকালে এই সুপার ওয়ারিয়ারৰ এটা গৰম ডায়লগৰে আজি অনুষ্ঠান শেষ কৰো তুমি এটা কথা মনত ৰাখিবা কি গান্ধীবাদী হা গান্ধীবাদী লেলিনবাদী মার্কসবাদী মাওবাদী সমাজবাদী হা আকৌ বিষমবাদী আৰু উগ্ৰবাদী কিন্তু উগ্ৰবাদী সকলৰে ওপৰত ইহঁতৰ কোনো লক্ষ্য নাই গতিকে তোমালোকে সোনকালে চাহ খাবা গতিকে এই উগ্ৰবাদীৰ মই অকলে ৰখিব নোৱাৰো বুঝি কিনা তোমালোকে সোনকালে চাহ খাব মই উগ্ৰবাদী কৈছিলো অকলে ৰখিব নোৱাৰো গতিকে তোমালোকে সোনকালে চাহ আহা চাহ খাই আহা আমি তিনিটা তিনিটা ইয়াক ৰখিম তিনিটা হ'লে আমাৰ কোনো চিন্তা নাই আৰু ৰাজকুমাৰ দা আপুনি আহিলে আপোনাৰ নতুন প্ৰজেক্টৰ কথা আমাক জনালে আৰু বহুত কথা আকৌ এবাৰ আমি পাতিলোঁ আকৌ এনেধৰণে লগ পাম কেতিয়াবা বহুত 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 ধন্যবাদ কি ক'ব লাষ্টত ৰাইজক এটা বাৰ মানে ভাল দিছে ফিল্ম মই যিকেইখন বনাইছোঁ তেওঁলোকে অন্তত চালে কিবা এটা নিশ্চয় মেছেজ পাব আৰু চাই বেয়া নাপায় যিখন এইবাৰ বনাইছোঁ আগৰ গেলেও তেওঁলোকে বেয়া পোৱা নাই আৰু তেওঁলোকৰ মোৰ শুভেচ্ছা দেখিলে সকলো ৰাইজলৈ যেন তেওঁলোকৰ আপোনাৰ ঢলে ডগৰে প্ৰগ্ৰামটো চাই আৰু চাই যেন সন্তোষ পায় আৰু চাওঁতে মই মানে কামনা কৰোঁ আৰু বিচাৰোঁ আৰু তাতে নিশ্চয় কিবা ভাল এটা হেৰি পাব নামটো ঠিক কৰি থৈছোঁ মানে আছে দুই এটা নাম কিন্তু এই দুটা নামে এতিয়া মই ফকাচ নকৰোঁ কিন্তু মই বেলেগ তাৰমানে যদি মই নামটো আজি মই কৈ দিওঁ নেক্সট টাইমত হয়তো সেইটো নাম নকৰিব বাৰু কিছুমান কথাটো নকৰোঁ আকৌ এদিন এনে কথা পাতিব লাগিব তাৰপিছত পাব সেইটো আৰু যেতিয়া বহুত বহুত ধন্যবাদ আৰু ইয়াৰ লগে লগে আজিৰ অনুষ্ঠানৰ পৰা আমি দুয়ো বিদায় ল'ব লাগিব আকৌ এনেদৰে নতুন অতিথিৰ সৈতে আহিম মস্তি ফূৰ্তি মজাহি কৰিম আশা কৰিছোঁ আজিৰ অনুষ্ঠান আপোনালোকে খুব সুন্দৰভাৱে উপভোগ কৰিছে আৰু এনেদৰেই আমাৰ এই যাত্ৰা অব্যাহত থাকিব পিছে আজিলৈ এগৰাকী বিদায়।